So hey guys, welcome back to my YouTube channel. Aru আজি অসমীয়া গান এটা আমি গাবলৈ লৈছো মানে টিউটোৰিয়েল জুবিন দাৰ rumal গানটো মোক দুটা কমেন্ট আইছিলে মোৰ এটা ভিডিওত অনলি দুটা তাত এজনে কৈছিলে জুবিন দাৰ এটা গান আৰু এজনে কৈছিলে rumal গানটো গতিকে মই rumal গানটো আজি হিকাম কেনেকৈ বজাব তাৰ কাৰণে লাগিব কেপো আপোনালোকে লগাব সেকেন্ড ফ্ৰেট ঠিক আছে কেপো আপোনালোকে সেকেন্ড ফ্রেট ইউজ কৰিব তাৰ ধৰিব ই মেজৰ ঠিক আছে অনলি ই মেজৰত বজাব পাৰিব আৰু স্ট্ৰামিং হৈছে ডাউন আপ সাক ডাউন ঠিক আছে অকমান প্ৰবলেম হ'ব আপোনালোকৰ ঠিক আছে সো দুদিনমান প্ৰেক্টিস কৰিব এনেকৈ সব ডাউন আপ সাক ডাউন up suck it down ঠিক আছে তো মই অলপ গাই শুনাই দিছো একবিংশ শতিকাৰ প্ৰেম কাহিনী ৰুমালৰ ভাঁজতে স্মৃতি হৈ মৰমি ঠিক আছে তো এনেকে আপুনি সম্পূৰ্ণ গানটোত আপুনি গাব পাৰিব ঠিক আছে তো মই আৰু অকমান বজাই দেখাইছো ৰুমাল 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 এখন ৰঙা ৰুমাল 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 আজি এটা এই কোন কাহানি দেখায় মনত পৰিলে আজি বুকে খুবে তো গাইস ঠিক আছে আজিলে মানে যদিহে আশা কৰো আপোনালোকে ভিডিওটো চাই কিবা এটা শিকিব পাৰিলে যদিহে ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰক লাইক কৰক কমেন্ট কৰক আৰু বস আজিলে মানে তো লগ পাম অন্য এটা ভিডিওত তেতিয়ালৈকে বাই